দীপিকা কিটচেনৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আপোনালোক আটাইকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে মটৰ পনীৰৰ এটি সুন্দৰ ৰেচিপি লৈ আহিলোঁ। আশা কৰোঁ ৰেচিপিটো চাই ভাল পাব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়ো। ইয়াৰ বাবে পনীৰ 100 গ্ৰাম ল'ব লাগিব, কেঁচা মটৰ ল'ব আধা কাপ, আদা, নহৰু, জলকীয়া, বিলাহী, পিঁয়াজ এফাল আৰু ধনিয়াখিনি মিক্সিত ধুনীয়াকৈ পেষ্ট বনাই ল'ব আৰু বাকি মছলাবোৰ ভিডিঅ'টো বনাওঁতে দেখুৱাই যাম। আপোনালোকে স্কিপ নকৰাকৈ শেষলৈকে চাব। কেৰাহী এটা গৰম হ'বলৈ দিব আৰু গৰম হ'লে সৰিয়হৰ তেল দি দিব আৰু তেলখিনি যেতিয়া ভালকৈ গৰম হ'ব তেতিয়া ইলাচি, লং, ডালচেনি আৰু গোটা জিৰা দি দিব আৰু 30 ছেকেণ্ড সময় ভাজি ল'ব। লগতে শুকান জলকীয়াও এটা দি দিব আৰু বিলাহী, কেঁচা জলকীয়া, ধনিয়া, পিঁয়াজৰ পেষ্টখিনি এতিয়া দি দিব লাগিব। তাৰপিছত লৰাই 3 পৰা 4 মিনিটমান সময় ভাজিব লাগিব, যেতিয়ালৈকে বিলাহী আৰু আদা নহৰুৰ পৰা কেঁচা গন্ধ গুচি নাযায় তেতিয়ালৈকে আটাইখিনি ধুনীয়াকৈ ভাজি ল'ব। এতিয়া সোৱাদমতে নিমখ, হালধি গুড়ি, জিৰা গুড়ি, ধনিয়া গুড়ি আৰু জলকীয়া গুড়ি দি দিব আৰু তাৰপিছত অলপমান পানী দি দিব আৰু আটাইখিনি মছলা পুনৰ 2 পৰা 3 মিনিটমান সময় ভাজিব লাগিব। এতিয়ালৈকে যদি আপোনালোকে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। এতিয়া তাত মটৰখিনি দি দিব লাগিব আৰু মটৰখিনি দিয়াৰ পিছতো ভালকৈ ভাজিব লাগিব। এতিয়া পনীৰখিনি দি দিব আৰু পনীৰখিনি দিয়াৰ পিছতো 2 পৰা 3 মিনিটমান সময় লৰাই ভাজি ল'ব। এতিয়া জোখমতে পানী দি দিব আৰু পানীখিনি দিয়াৰ পিছত ভালকৈ মিহলাই ল'ব আৰু ভালকৈ জলখন উতলিবলৈ দিব লাগিব। ভালকৈ উতলি যেতিয়া জলখন ঘন হ'ব তেতিয়া গৰম মছলা গুড়িখিনি দি দিব লাগিব। গৰম মছলা দিয়াৰ পিছত পুনৰ 2 পৰা 3 মিনিটমান সময় উতলাব লাগিব আৰু নমোৱাৰ আগে কচুৰি মেথি দি দিব আৰু কচুৰি মেথিখিনি দি 1 মিনিটমান সময় উতলাব লাগিব আৰু 1 মিনিট উতলাৰ পিছত আপোনালোকে গেছৰ জুই নুমুৱাই দিব পাৰিব। মটৰ পনীৰৰ ৰেচিপি প্ৰায় ৰেডি। এতিয়া গেছৰ জুই নুমুৱাই দিয়ক আৰু নমাই গৰমে আপোনালোকে এই ৰেচিপিটো ভাত, ৰুটি, পৰঠা, নান আদি সকলোৰে লগত পৰিৱেশন কৰিব পাৰিব। এয়া দেখিছেনে, দেখিবলৈ ইমান ধুনীয়া হৈছে। আপোনালোকে যদি এনেকৈ বনোৱা নাই এবাৰ নিশ্চয় বনাই খাই চাব আৰু মোৰ ৰেচিপিটো চাই ভাল পালে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি থ'ব। পুনৰ উপস্থিত হ'ম। আজিলৈ আহিলোঁ। ধন্যবাদ।